ভাল পুংছি আৰু কেজনমান গৈছে গৈ পেলাই কৈছে কি ফুজ কোৱে আমাৰ নামঘৰজন নামঘৰটো দিলে আমি তেখেতকে ভোটটো দিব লাগিব সেইটো কাৰণত তেখেতক যে ভোটটো দিব লাগিব সেইটো কাৰণত আমাক কৈছে সেইটো কাৰণত টকাটো যদি হৈ পেলাই অকমান ওলাই গুচি আহিছে কোন দলৰ মানে ভোট বিচাৰি আছে ফুজ কোৱাৰ বিজেপি এই মুহূৰ্তত টাইমলাইন অসমৰ হাতত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ 21 নং টুপাকুছি সমষ্টিৰ বিজেপি দলৰ মনোনীত প্ৰাৰ্থী সৰোজ কোঁৱৰৰ হৈ চাৰিপুখুৰীৰ বাকৰি গাঁৱত একাংশ ভোটাৰৰ ঘৰে ঘৰে গৈ নামঘৰ দিয়াৰ নামত ভোট বিচাৰোঁতে ৰাইজৰ বাধা নিৰ্বাচনলৈ আৰু কেইঘণ্টামান বাকী থাকোঁতে দেখিবলৈ পোৱা গৈছে নিৰ্বাচনৰ নীতি উলংঘা কৰা পুনৰ জনাইছোঁ 21 নং টুপাকুছি সমষ্টিৰ বিজেপি দলৰ মনোনীত প্ৰাৰ্থী সৰোজ কোঁৱৰৰ হৈ চাৰিপুখুৰীৰ বাকৰি গাঁৱত একাংশ ভোটাৰৰ ঘৰে ঘৰে গৈ নামঘৰ দিয়াৰ নামত ভোট বিচাৰোঁতে ৰাইজৰ বাধা প্ৰদান নিৰ্বাচনলৈ আৰু মাত্ৰ কেইঘণ্টামান বাকী থাকোঁতেই দেখিবলৈ পোৱা গৈছে নিৰ্বাচনৰ নীতি উলংঘা কৰা ঘটনা আমি গাঁৱৰ মানুহ গাঁৱত মই কতো ভোট ভিক্ষা কৰিব যোৱা নাই মই এজন ৰাইজৰ মানুহ সদায় সব সময়তে মই ৰাইজৰ নামঘৰত আৰু ইলেকশ্যনৰ নামত মই পচাবা মৰিগাঁৱৰ পৰা ভৰত কুমাৰ নাথৰ ৰিপৰ্ট টাইমলাইন অসম।